আঠ মাৰ্চ আন্তৰ্জাতিক নাৰী দিৱস। প্ৰতিবছৰে আঠ মাৰ্চত আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয়। বিশেষকৈ মহিলাসকলে যাতে সম অধিকাৰৰে জীয়াই থকাৰ সুবিধা পাব পাৰে এনেবোৰ লক্ষ্য আগত লৈ আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয়। এইবাৰ সমাজ কল্যাণ বিভাগ নগাঁৱৰ ব্যৱস্থাপনাত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ নগাঁৱৰ সহযোগত হেনচোৱা গাঁও পঞ্চায়তত আঠ মাৰ্চত নাৰী দিৱস পালন কৰা হয়। এইবাৰ গাঁও সভা পতা হয় আৰু লিংগভিত্তিক নিৰ্যাতন কেনেকৈ ৰোধ কৰিব পাৰি ইয়াৰ ওপৰত ভাষণ প্ৰদান কৰা হয়। আৰু ভাষণ প্ৰদান কৰে মুখ্য শিবিকা ৰুলিমণি শইকীয়া আৰু জোনটি হাজৰিকাই। অতি সুন্দৰ ভাষণ প্ৰদান কৰে দুয়োগৰাকী মুখ্য শিবিকাই। এই সভাতে হেনচোৱা গাঁও পঞ্চায়তৰ সভাপতি ৰাজীৱ বৰা, খাগৰিজান উন্নয়ন খণ্ডৰ উন্নয়ন বিষয়া অভিজিত চক্ৰৱৰ্তীকে ধৰি ভালে সংখ্যক গণ্য মান্য লোক উপস্থিত থাকে। বিশেষ অতিথি হিচাপে থকা এইসকলক একোখনকৈ ফুলাম গামোচাৰে সম্ভাষণ জনোৱা হয়। আন্তৰ্জাতিক নাৰী দিৱসত সকলোৱে একেলগে মিলি অ' মোৰ আপোনাৰ দেশ এই গীতটি পৰিৱেশন কৰে। আমাৰ ভাগ্য ভাল
শ্রীমন্ত শংকর হরি ভকতর জানা যে নকল্প তোরু তাহান্ত বিনাই নাই রাখো বিমুর। নমস্কার।
মুখ্য সেবিকা ৰুলিমণি শইকীয়াই লিংগভিত্তিক বৈষম্য কিদৰে সমাজৰ তৃণমূল পৰ্যায়ৰ পৰা আঁতৰ কৰিব পাৰি তাৰ ওপৰত সুন্দৰ ভাষণ প্ৰদান কৰে। আজি স্বতন্ত্ৰতা এটা ফুটি উঠিছে আমাৰ ইয়াত বহি থকা মহিলাসকলৰ মাজত, গম পাইছেনে? আজি আপোনালোকক আমি লিমিটেশ্যনত ৰখা নাই, কিহৰ ওপৰত দিছোঁ? দেশৰ ওপৰত। আজি আপোনালোকৰ ইউনিফৰ্ম নাই, আজি নাৰী দিৱস, হয়নে নহয়? আমি যেনেকৈ সৰস্বতী পূজা পালন কৰোঁ, আজি নাৰী দিৱসো তেনেকৈ পালন কৰিবলৈ যোনে যি মন যায় পিন্ধি আহিছে। নাৰী শক্তি জিন্দাবাদ। ঠিকেই, এতিয়া নাৰী দিৱসৰ মূল উদ্দেশ্য হৈছে এগৰাকী নাৰী সামাজিক ৰাজনৈতিক অৰ্থনৈতিকভাৱে কিমান এচিভ কৰিছে বা কিমান সবল হৈছে তাক আমি পৰ্যালোচনা কৰাটো। কিন্তু এগৰাকী নাৰী সঁচাকৈ 100% জানো ৰাজনৈতিক সামাজিক অৰ্থনৈতিকভাৱে সবলী হ'ব পাৰিছেনে, সবল হ'ব পাৰিছেনে, এচিভ কৰিব পাৰিছেনে? নাই পৰা। তাৰ মূলতে কি? লিংগ বৈষম্য, যিটো আমাৰ আজি এই নাৰী দিৱসৰ মূল হৈছে, নহয়নে? নাৰী দিৱসৰ এতিয়া আজিৰ মূলধনটো কি হৈছে? লিংগ বৈষম্য দূৰ কৰিব লাগে আৰু ভৱিষ্যৎ প্ৰজন্মক আমি সুৰক্ষিত কৰিব লাগে, আমি বৈষম্যহীন এখন সমাজত বাস কৰিব লাগে। কিন্তু বৈষম্যটো ক'ত হয়? প্ৰথমতে আমি ৰাজপথত গৈ আমাক অধিকাৰ লাগে, চিঞৰে নিচিঞৰো আমাক অধিকাৰ লাগে, পুৰুষৰ সমানে অধিকাৰ লাগে, আমি চিঞৰনে? ৰাজপথত আন্দোলন কৰাটো ভালনে নে আমি ঘৰখনত আন্দোলন কৰাটো ভাল? ঘৰখনত, নহয়নে? ঘৰখনত যদি আন্দোলন কৰি আমি যদি বৈষম্য দূৰ কৰিব পাৰোঁ প্ৰতিঘৰ মানুহতে, তেতিয়াহ'লে সমাজৰ পৰা এই বৈষম্যটো অট'মেটিক নাইকিয়া হৈ যাব। কিন্তু বৈষম্যটো আমি নাৰীয়ে সৃষ্টি কৰোঁ, কৰোঁনে? এতিয়া চাওক, মই সৰু উদাহৰণ এটা দিওঁ, মই উদাহৰণৰ মাজেদিয়ে আগবাঢ়িম। মানে যিখিনি আমি ব্যৱসায়িক জীৱনত পাই থাকোঁ, ল'ৰা এটা বহি আছে অকণমান লাজকুৰীয়া হ'লে, অকণমান লাজকুৰীয়া মানুহৰ আগত নোলাই, তেতিয়া কি কয় মাক দেউতাকে? কি ছোৱালী লৈ সোমাই আছো, ওলাই আছো, কওঁনে? এনেকে ছোৱালী লৈ লাজ কৰি নাথাকিবিচোন। কোনে আনিলো? আমিয়ে আনিলো। আকৌ ধৰি লওক আমি দুজন চাকৰিয়াল, 10টা বজাত আমি ওলাই আহিম বা 9টা বজাত আমি কৰ্মক্ষেত্ৰলৈ ওলাই আহিম, ধুমধুপালকে কাম কোনে কৰোঁ? আমি কৰোঁ। পুৰুষজনে কি কৰে? ৰাতিপুৱা বাতৰি কাকতখন লৈ, বেয়া নাপাবা দেই, মই হাত চাপি কৈছোঁ, ৰাতিপুৱা বাতৰি কাকতখন লৈ প্ৰতিটো খবৰ তেখেতসকলে পায়। আমি খুব বেছি খবৰকেইটা আজিকালি আমাৰ এণ্ড্ৰইড মোবাইল হোৱাৰ কাৰণে আমি খবৰকেইটা ইয়াতো পাওঁ, তো বাতৰি কাকতখন পঢ়িবলৈ আমাৰ সময়টো কম হয়, গৈ পাইহে আমি ৰাতিপুৱা খবৰটো আমি বিয়লি পাওঁগৈ। এইটো বৈষম্য হোৱা নাই জানো? আকৌ চাওক, হেনচোৱা গাঁও পঞ্চায়তত অনুষ্ঠিত হোৱা আন্তৰ্জাতিক নাৰী দিৱসৰ যি গাঁও সভা আয়োজন কৰা হৈছিল, এই সভাত মুখ্য সেৱিকা ৰুলিমণি শইকীয়াই লিংগভিত্তিক নিৰ্যাতন কিদৰে সমাজৰ তৃণমূল পৰ্যায়ৰ পৰা আঁতৰ কৰিব পাৰি এই বিষয়ে সুন্দৰ ভাষণ প্ৰদান কৰে। আজিৰ এই সভাত হেনচোৱা অঞ্চলৰ অংগনবাড়ী কৰ্মী আৰু আত্মসহায়ক গোটৰ লগতে গ্ৰাম্যাঞ্চলৰ বহু মহিলাই অংশগ্ৰহণ কৰে আৰু সুন্দৰ ভাষণ তেখেতসকলে শুনাৰ সৌভাগ্য লাভ কৰে। আজিৰ এই অনুষ্ঠানতে অভিজিৎ চক্ৰৱৰ্তীয়েও সুন্দৰ ভাষণ আগবঢ়ায়। আহক এইবাৰ আমি তেখেতৰ ভাষণটি শুনো। হেনচোৱা গাঁও পঞ্চায়তৰ সচিব মহোদয়, আৰু লগতে মঞ্চত উপবিষ্ট বিশিষ্ট সমাজকৰ্মী বাইদেউ আৰু সাংবাদিক বন্ধু দেৱজিৎ হাজৰিকা, আৰু লগতে আমাৰ সমাজ কল্যাণ বিভাগৰ বিষয়া কৰ্মচাৰীবৃন্দ আৰু আমাৰ গাঁও পঞ্চায়তৰ যিখিনি ৱাৰ্ড সদস্য আছে তেখেতসকল, আৰু লগতে আমাৰ এই অঞ্চলৰ ইয়াত উপস্থিত থকা সকলো নাৰীকে মোৰ সন্মান আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি এই দিৱসত যেন এটা নতুন শক্তি এটা পোৱা যায়, তেনেধৰণে বাইদেউ কৈয়ে গৈছে, এই শক্তিটো প্ৰতি বছৰে আহে। প্ৰতি বছৰে আমি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস আমি পালন কৰোঁ আৰু এই শক্তিটো প্ৰতি বছৰে আহে। কিন্তু প্ৰতি বছৰে আমি কথাবিলাক চিন্তা কৰি কৰি গৈ থাকোঁ, একেখিনি কথাকে অহা বছৰ আকৌ পাতিম। এটা কথা হ'ল, এই বস্তুবিলাক ইম্প্ৰুভমেণ্ট হ'ব লাগে, ডেভেলপ হ'ব লাগে, বা এই সমস্যাবিলাক নাইকিয়া হ'ব লাগে। তো তাৰ কাৰণে আমি সদায় চেষ্টা কৰি যাব লাগে। যেনে ধৰক
এতিয়াতো পুরুষ আর মহিলার মাজত কোনো ভেদাভেদ নাই, ইভেন 50% আপনার রিজার্ভেশন আহি গৈছে। গতিকে নারী আর পুরুষ সদায় সমান, খালি হেতু বজায় রাখার ঢের মন্ত্র আছে, সেই মন্ত্রবিলাক আমি সকলোৱে জানো, প্র্যাকটিস যদি করো সেই মন্ত্রবিলাক সমস্যাবিলাক নাইকিয়া হয়ে যাবে। এনেদরে নগাঁও খেনচোৱা গাঁও পঞ্চায়েত অনুষ্ঠিত আন্তর্জাতিক নারী দিবসের অন্ত পড়ে। আমার চ্যানেলের তরফরপরা প্রতিগী মহিলালে থাকিল আন্তর্জাতিক নারী দিবসের শুভকামনা। আমি আশা রাখিছো এনে ধরনের হারুয়া ভাষণে আমার মহিলাসকলক বহুতো উপকৃত করিব আর বহু কথা জানিব পারিব। দর্শক সকল, আমার চ্যানেলের তরফরপরা পুনৰ আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। চেনেলটি ভাল লাগিলে লাইক সাবস্ক্রাইব আর শেয়ার কৰিবলৈ নেপাহৰিব। পুনৰ অন্য এটি ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহিম। তেতিয়ালৈকে অব্যাহতি লৈছোঁ।